ছাতি লৈ পেলাই আহি ভোটদান কৰিলোঁ। সকলোৱে পায় সকলোৱে যাতে ছাতি লৈ পেলাই হ'লেও আহি যাতে ভোট প্ৰদান কৰে তাৰ কাৰণে মই বিনম্ৰতাৰে আহ্বান জনাইছোঁ। কাৰণ কিয়, যিহেতু বৰষুণ আহি থাকে আৰু অসমত বৰষুণটো আমি দেখি আছোঁ, কিন্তু এই ভোটটো এবাৰ পাৰ হৈ গ'লে 5টা বাজি গ'লে তাৰপিছত ভোট প্ৰদান কৰাৰ সুবিধা নাথাকে। দ্বিতীয় সুবিধা হয় বৰষুণ যে দীৰ্ঘৰো আহি থাকে, ছাতি লৈ পেলাই যাতে আহে তাৰ কাৰণে আপোনালোকৰ জৰিয়তে মই ৰাইজক আহ্বান জনাইছোঁ। কিমান আশা পাতি আমি এইটো পূৰ্বতে মই কৈছোঁ যে 3 লাখতকৈ অধিক ভোটক আমি জয়লাভ কৰিম, আৰু মই তো পূৰ্বতে যিমান ভোটৰ ফলাফল এনালিচিছ কৰি আহিছোঁ সেইটো মিলি আহিছে। মানুহে কয় যে ৰঞ্জিত দাসে কৈছে যে এইটো মিলি কৰি 3 লাখতকৈ অধিক ভোটত আমি জয়লাভ কৰিম নিশ্চিত। দাদা, গুৱাহাটীত দেখা পোৱা গৈছে কংগ্ৰেছৰ লগত যুঁজ হ'ব বুলি একাংশই কৈ আছে। যুঁজটো মানে হ'ব, যুঁজটো হোৱাত হ'ব স্বাভাৱিক কথা, দ্বিতীয় পজিশ্যন থাকিব, কিন্তু কম্পিটিশ্যন নহয়। কম্পিটিশ্যন গুৱাহাটীত কম্পিটিশ্যন নহয়। গুৱাহাটীত প্ৰায় 4 লাখতকৈ অধিক ভোটত জিকিব, বৰপেটাত 3 লাখতকৈ অধিক ভোটত জিকিব, কোকৰাঝাৰত 2.5 লাখ, পূৰ্বতে আছে 2 লাখ, এতিয়া 2.5 লাখতকৈ অধিক ভোটত কোকৰাঝাৰত জয়লাভ কৰিব। বাকী ধুবুৰীটো হাৰিম, ধুবুৰীটো হাৰিম, এইটো খোলাখুলি কথা কৈছোঁ। কিন্তু ভোট বহুত বাঢ়িব, ধুবুৰীটো আমি জিকাৰ কোনো মানে সম্ভাৱনা নাই। পোৱা নাই মই যেনেকৈ আমি সপৰিয়ালে ছাতি লৈ পেলাই আহি ভোটদান কৰিলোঁ, সকলোৱে পায় সকলোৱে যাতে ছাতি লৈ পেলাই হ'লেও আহি যাতে ভোট প্ৰদান কৰে তাৰ কাৰণে মই বিনম্ৰতাৰে আহ্বান জনাইছোঁ। কাৰণ কিয়, যিহেতু বৰষুণ আহি থাকে আৰু অসমত বৰষুণটো আমি দেখি আছোঁ, কিন্তু এই ভোটটো এবাৰ পাৰ হৈ গ'লে 5টা বাজি গ'লে তাৰপিছত ভোট প্ৰদান কৰাৰ সুবিধা নাথাকে। দ্বিতীয় সুবিধা হয় বৰষুণ যে দীৰ্ঘৰো আহি থাকে, ছাতি লৈ পেলাই যাতে আহে তাৰ কাৰণে আপোনালোকৰ জৰিয়তে মই ৰাইজক আহ্বান জনাইছোঁ। কিমান আশা পাতি আমি এইটো পূৰ্বতে মই কৈছোঁ যে 3 লাখতকৈ অধিক ভোটক আমি জয়লাভ কৰিম, আৰু মই তো পূৰ্বতে যিমান ভোটৰ ফলাফল এনালিচিছ কৰি আহিছোঁ সেইটো মিলি আহিছে। মানুহে কয় যে ৰঞ্জিত দাসে কৈছে যে এইটো মিলি কৰি 3 লাখতকৈ অধিক ভোটত আমি জয়লাভ কৰিম নিশ্চিত। দাদা, গুৱাহাটীত দেখা পোৱা গৈছে কংগ্ৰেছৰ লগত যুঁজ হ'ব বুলি একাংশই কৈ আছে। যুঁজটো মানে হ'ব, যুঁজটো হোৱাত হ'ব স্বাভাৱিক কথা, দ্বিতীয় পজিশ্যন থাকিব, কিন্তু কম্পিটিশ্যন নহয়। কম্পিটিশ্যন গুৱাহাটীত কম্পিটিশ্যন নহয়। গুৱাহাটীত প্ৰায় 4 লাখতকৈ অধিক ভোটত জিকিব, বৰপেটাত 3 লাখতকৈ অধিক ভোটত জিকিব, কোকৰাঝাৰত 2.5 লাখ, পূৰ্বতে আছে 2 লাখ, এতিয়া 2.5 লাখতকৈ অধিক ভোটত কোকৰাঝাৰত জয়লাভ কৰিব। বাকী ধুবুৰীটো হাৰিম, ধুবুৰীটো হাৰিম, এইটো খোলাখুলি কথা কৈছোঁ। কিন্তু ভোট বহুত বাঢ়িব, ধুবুৰীটো আমি জিকাৰ কোনো মানে সম্ভাৱনা নাই। পোৱা নাই মই যেনেকৈ আমি সপৰিয়ালে ছাতি লৈ পেলাই আহি ভোটদান কৰিলোঁ, সকলোৱে পায় সকলোৱে যাতে ছাতি লৈ পেলাই হ'লেও আহি যাতে ভোট প্ৰদান কৰে তাৰ কাৰণে মই বিনম্ৰতাৰে আহ্বান জনাইছোঁ। কাৰণ কিয়, যিহেতু বৰষুণ আহি থাকে আৰু অসমত বৰষুণটো আমি দেখি আছোঁ, কিন্তু এই ভোটটো এবাৰ পাৰ হৈ গ'লে 5টা বাজি গ'লে তাৰপিছত ভোট প্ৰদান কৰাৰ সুবিধা নাথাকে। দ্বিতীয় সুবিধা হয় বৰষুণ যে দীৰ্ঘৰো আহি থাকে, ছাতি লৈ পেলাই যাতে আহে তাৰ কাৰণে আপোনালোকৰ জৰিয়তে মই ৰাইজক আহ্বান জনাইছোঁ। কিমান আশা পাতি আমি এইটো পূৰ্বতে মই কৈছোঁ যে 3 লাখতকৈ অধিক ভোটক আমি জয়লাভ কৰিম, আৰু মই তো পূৰ্বতে যিমান ভোটৰ ফলাফল এনালিচিছ কৰি আহিছোঁ সেইটো মিলি আহিছে। মানুহে কয় যে ৰঞ্জিত দাসে কৈছে যে এইটো মিলি কৰি 3 লাখতকৈ অধিক ভোটত আমি জয়লাভ কৰিম নিশ্চিত। দাদা, গুৱাহাটীত দেখা পোৱা গৈছে কংগ্ৰেছৰ লগত যুঁজ হ'ব বুলি একাংশই কৈ আছে। যুঁজটো মানে হ'ব, যুঁজটো হোৱাত হ'ব স্বাভাৱিক কথা, দ্বিতীয় পজিশ্যন থাকিব, কিন্তু কম্পিটিশ্যন নহয়। কম্পিটিশ্যন গুৱাহাটীত কম্পিটিশ্যন নহয়। গুৱাহাটীত প্ৰায় 4 লাখতকৈ অধিক ভোটত জিকিব, বৰপেটাত 3 লাখতকৈ অধিক ভোটত জিকিব, কোকৰাঝাৰত 2.5 লাখ, পূৰ্বতে আছে 2 লাখ, এতিয়া 2.5 লাখতকৈ অধিক ভোটত কোকৰাঝাৰত জয়লাভ কৰিব। বাকী ধুবুৰীটো হাৰিম, ধুবুৰীটো হাৰিম, এইটো খোলাখুলি কথা কৈছোঁ। কিন্তু ভোট বহুত বাঢ়িব, ধুবুৰীটো আমি জিকাৰ কোনো মানে সম্ভাৱনা নাই।